চন্দন কবি সুনীল চেতিয়াৰ জনবিশ্বাসত চাৰিবেদ শুদ্ধ শাস্ত্ৰৰ 18 পুৰাণত পাতে পাতে জিলিকি জিলিকি তুমি আছা পূবৰ অৰুণাচলৰ পৰশুৰাম কুণ্ডৰ পৰা দক্ষিণে অন্ধ্ৰ প্ৰদেশৰ ইষ্টাৰ্ণ ঘাট উত্তৰে হাৰিয়ানা গুজৰাটৰ হাবিৰ বননি দেশী বিদেশী ষ্টাইলত নতুন নতুন আভাস তোমাৰ তুমি ৰঙা বঙা নানান বিধেৰে আছা ভাৰতবৰ্ষৰ কালৰ কুটিল গতিত বনজুয়ে শেষ কৰিছিল তোমাক চীন তিব্বতৰ সমতল ভূমিতো আছা তুমি ম্যানমাৰ জাপান ৰাছিয়া অষ্ট্ৰেলিয়া টাইৱান নেপাল ভূটান শ্ৰীলংকাৰ বাংলাদেশত আছা ভাৰত মাৰ পলসুৱা ভূমিত চৰ চাপৰিত মানৱৰ বাৰীৰ ঢাপে ঢাপে বাস কৰিছা তুমি ভাৰত মাৰ বুকুত বগা চন্দন হিচাপে তুমি অসম অৰুণাচল নাগালেণ্ড মণিপুৰ মেঘালয় মিজোৰাম বিহাৰ চণ্ডীগড় ছত্তীশগড় উত্তৰ প্ৰদেশ আদি ৰাজ্যত বিয়পি আছা তোমাৰ আকৃতি তোমাৰ ধুনীয়া ধুনীয়া সেই সেউজী পাতবোৰ চাই সুন্দৰ লাগে তোমাৰ গুটিবোৰ নানান ৰঙৰ তুমি বগা চন্দন তুমি বগা চন্দন হোৱাৰ বাবেই তোমাৰ গাৰ গছ বৰ শকত নহয় তোমাৰ কাঠৰ ৰং বগা তোমাৰ পাতবোৰ চিৰিলি চিৰিলি আৰু গুটিবোৰ ৰঙা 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 চন্দন হিচাপে আছা মাথো ভাৰত মাৰ বুকুত অন্ধ্ৰ প্ৰদেশৰ ইষ্টাৰ্ণ ঘাটত কেৰেলাত আৰু অসমৰ নগাঁও নাচাৰিত তোমাৰ পাতবোৰ ডাঠ ঘূৰণীয়া সেউজীয়া পাত আৰু গাগছ শকত ওখ কাঠৰ ৰং ৰঙা ছাল বাকলি ডাঠ ডালবোৰ টান ঘন ঘন তোমাৰ দেহৰ ৰস ৰঙা পনীয়া তুমি পানীত ডুবি ডুবি থাকা দুৰ্দান্তভাৱে তোমাক কাটি কুটি ধ্বংস কৰিলে বনদস্যুৱে তুমি শেষ নোহোৱা তুমি আকৌ কৰবাত নহয় কৰবাত পুলি পোখা মেলা তোমাৰ মংগলময়ী লাল ৰং বাৰে বাৰে কিয় ভাল পোৱা মানৱ তুমি অভিমান গুচাই মৰম লগাবও জানা জন কাষতেই থাকা গোটেই পৃথিৱী জিনি কাঠৰ ভিতৰত হিৰো তুমি চিৰ যুগৰ গৌৰৱৰ প্ৰতীক তুমি স্পন্দিত গতিত তোমাক লৈ ঈৰ্ষা কৰে মানৱে দেখে দেখে সময়ে সময়ে তোমাৰ বুকুত তুমি সাৱধানতাৰ সূত্ৰ তৈয়াৰ কৰি সাগৰৰ পথতো পহৰা দিয়ে মানৱে তোমাক বাবেই বাস্তৱত চিচি কেমেৰাৰ আঁকোৱালি লোৱা দেখা গৈছে তোমাৰ বাবেই দেখে দেখে যুদ্ধ হৈছিল তৰোৱালৰ যুদ্ধ গুলী বাৰুদৰ যুদ্ধ
বিস্ময় উত্তেজনা শিহৰণকাৰী বনদস্যুৰ আগমন অনন্তকালৰ বিপদত হাহাকাৰ লাগে তোমাৰ বাবে তোমাৰ দুখীয়াৰ দুভগীয়া কৃষক গৰাকীক তুমি গুণ গৰিমাৰ সম্ভাৰত মহানুভাৱতাৰ প্ৰকাশ কৰিছা বন ঔষধ জাতীয় গছ হিচাপে লাল চন্দন তুমি পেট চলা জ্বৰ হাঁপানি পাইলছ দাঁতৰ বিষ মৃগী ৰোগী ছালৰ ৰোগ ডায়েবেটিছ ৰোগী আদিৰ বাবে ঔষধি ৰঙা চন্দনৰ মালা পিন্ধিলে দেহৰ নানা বেমাৰে আক্ৰমণ কৰিবও নোৱাৰে বুলি জনবিশ্বাস আছে তোমাক মানৱে ব্যৱহাৰ কৰে চকী মেজ কাঠৰ নানান সামগ্ৰী মূৰ্তি পাৰফিউম পাউডাৰ আদিৰ বাবে ধৰ্মীয় কথাত যে ক'বলৈ বাকী নাই গুলি বাৰুদৰ তেলৰ বাবেও তোমাক ব্যৱহাৰ কৰে বেছি গুণ বাবেও তোমাৰ বাবে আপোন পাহৰা হয় মানৱ বগা চন্দন হ'ল ধূপ ধূনা পাৰফিউম চাবোন মানুহৰ ধৰ্মীয় ৰীতি নীতিৰ আৰু কপালত লগাই চন্দনৰ ফুট সমাজে সমাজে ঘূৰি ফুৰা পুৰোহিতৰ বাবে তোমাৰ চিহ্ন জনবিশ্বাসৰ বাবে বগা চন্দনৰ মালা পিন্ধিলে মনত আনন্দ লাগে বেমাৰে লগ নিদিয়ে জনবিশ্বাসত কয় বহুজনে বহু কথা তোমাৰ বাবেই অসমত লাল চন্দন হিচাপে নগাঁৱত পোৱা যায় তুমি অসমীয়াৰ জাতি আয়ুস ৰাখা পাহাৰৰ দাঁতি কখৰীয়া পলসুৱা ভূমিত পথাৰে পথাৰে ওখ বিৰিখ হৈছা তুমি তোমাৰ ৰোপণৰ কৰ্ম বিকাশত তোমাৰ জীৱ জন্তু কীট পতংগৰ নাচোন তুমি মালিকৰ ধনলক্ষ্মী তুমি কৃষকৰ প্ৰেমিকাও হোৱা তুমি নিবনুৱাৰ সপোন পৰিও হোৱা তুমি দুখীয়াৰ আধাংগিনী তুমিয়েতো গঢ় দিলা শ্ৰমজীৱী কৃষকৰ দুগালত ৰঙা ৰঙৰ বোলাবলৈ লাল ৰং বোলাবলৈ কৃষকজীৱীৰ শ্ৰমজীৱীৰ আৰু আশাৰ বতৰা তুমিয়েতো শিকালা কামৰ অভাৱ কিহৰ বুলি মৰি যোৱা পৰিক্ৰমাত আধা মোৰ জীৱনৰ লিখনি নিবনুৱা কৰ্ম সংস্কৃতিত ত্বৰান্বিত কৰিলা অৰ্থনীতিৰ প্ৰগতিত আগ্ৰহৰ চৰচাপৰিত থিয় হৈ হাৰি হাৰি কৈ আছা অসমীয়া আই বুকুত তোমাৰ বাবে জাগ্ৰত হৈছে নিবনুৱা কৃষক নতুন নতুন কৌশলত নতুন দিশত তোমাৰ সেউজীয়া হৰা পাতবোৰত ফাগুনৰ শুকান শুকান বতাহে মাজে মাজে বিনাই উঠিছে তোমাৰ বাবে হ'ব পাৰে কোনোবা ধনী কোনোবা নিধনী সৰু সৰু মানুহবোৰ হ'ব পাৰে জমিদাৰ প্ৰেমিক প্ৰেমিকাৰেও ৰচিব পাৰে নতুন সপোন তোমাৰ বাবেই যেতিয়া দুখীয়া মানৱৰ সমস্যা সমাধান কৰিছা তুমি বৰষুণত তিতি তিতি দুখীয়াজনেও বৰষুণ যেতিয়া দুখীয়া বৰষুণৰ সমস্যা সমাধান কৰিছা তুমি বৰষুণ জাকে তেতিয়া জিৰ জিৰাই বৰষিছে তেতিয়া তুমি
তোমাৰ মনৰ দুৱাৰ খুলি দিছা নহয়, নৈশৰ সাজ পিন্ধি পিন্ধি মাথো বৈ আছা তুমি। পৈণত হোৱালৈ সময়ৰ সময়ানুবৰ্তিতাত তোমাক বিক্ৰী কৰে তোমাৰ বাবেই নিবনুৱাই ডেকাই প্ৰাণ খুলি হাঁহে। তুমি সপোনবোৰ পূৰণ কৰাৰ বাবেই উপযুক্ত টকা দিয়াৰ বাবেই কোনোৱে কোটি কোটি টকা উপাৰ্জন কৰে। তুমি লাল চন্দন, তুমি লাল চন্দন।